আইতা আজি মোৰ জন্মদিন সেইকাৰণে মই ভাবিলোঁ আজি জন্মদিনত এনেই কিবা বেলেগ কাম কৰাতকৈ তাহানি মই দুখীয়া মানুহক কিছুমান খোৱা বস্তু দিওঁ আশীৰ্বাদ কৰিব দেই আইতা আজি মোৰ জন্মদিন মই সেইবোৰ দিম বাৰু আজি মোৰ জন্মদিন আপোনালোকক মই এনেই অলপ খোৱা বস্তু দিব বিচাৰিছোঁ ল'বনে হেপী বাৰ্থডে টুমি এণ্ড কংগ্ৰেছলেচন টু মাই টেন কে ইউটিউব ফেমিলি ত' বন্ধুসকল আপোনালোকে ভিডিঅ' ইনটোতো চাই গম পালে যে আজি ভিডিঅ'টো বহুত স্পেচিয়েল হ'বলৈ গৈ আছে আজি বাৰ আজি হৈছে বাৰ এপ্ৰিল বাৰ এপ্ৰিলত মোৰ বাৰ্থডে' কালি হৈ গ'ল এঘাৰ এপ্ৰিল এঘাৰ এপ্ৰিলত আমাৰ ইউটিউব চেনেলটোৱে টেন থাউজেণ্ড ছাবস্ক্ৰাইবাৰ অতিক্ৰম কৰিবলৈ সক্ষম হ'ল সেইকাৰণে ভাবিলোঁ কালি স্পেচিয়েল টেন থাউজেণ্ডৰ স্পেচিয়েল ব্লগটো নিদিওঁ বুলি ভাবিলোঁ আজি মোৰ বাৰ্থডেৰ লগত একেলগে দুয়োটা চেলিব্ৰেশ্যন কৰিম বুলি ভাবিলোঁ মোৰ বাৰ্থডে'টো ইমান চেলিব্ৰেশ্যন নহয় বাৰু আমাৰ যিটো টেন থাউজেণ্ডৰ যোনটো ইউটিউব ফেমিলি সেইটো ষ্ট্ৰং ফেমিলিটো আপোনালোকৰ মৰম ভাল ভালপোৱা আশীৰ্বাদৰ কাৰণে হ'ল আজি সেইকাৰণে ভাবিলোঁ আজি একেলগে চেলিব্ৰেশ্যন কৰি দিম দুখীয়া মানুহখিনিক অলপ নিজৰ সামৰ্থ অনুযায়ী অলপ খাদ্য যোগান ধৰিবলৈ চেষ্টা কৰিম বুলি ভাবিলোঁ ভয় লাগি আছে কি হয় কি নহয় নাজানো আপোনালোকে মৰম ভালপোৱা আশীৰ্বাদ দি যাব আগলৈ পাৰিলে আৰু তাতকৈ ডাঙৰ সহায় কৰিম বুলি আপোনালোকৰ আগত প্ৰথমেই ভিডিঅ'টো আৰম্ভণিতে আজি প্ৰতিশ্ৰুতিবদ্ধ হৈছোঁ আপোনালোকে সদায় এনেদৰে মৰম ভাল পোৱা আশীৰ্বাদ দি যাব যেনেদৰে টেন থাউজেণ্ড হ'ল টেন থাউজেণ্ডৰ পৰা টুৱেণ্টি থাউজেণ্ড হওক টুৱেণ্টি থাউজেণ্ডৰ পৰা ফিফটি হওক ফিফটিৰ পৰা হাণ্ড্ৰেডকৈ হৈ যাওক ত' ত' বন্ধু অকল ভিডিঅ'টো আৰম্ভ কৰিছোঁ ব'লক গাইজ আমি এতিয়া আহি পালোহি শিৱসাগৰ শিৱসাগৰলৈ আহি প্ৰথমতে আমি কামটো কৰাৰ আগতে ভাবি লওঁ আমাৰ মহাদেৱক মহাদেৱৰ ওচৰত অলপ সেৱা লৈ লওঁ শুভ কাম এটা কৰিবলৈ লোৱাৰ আগতে ভগৱানৰ ওচৰত আশীৰ্বাদ লোৱাটো অতি আৱশ্যক নহয় জানো সেইকাৰণে আমি ভাবি লৈছোঁ প্ৰথমতে শিৱদৌলত সোমাই মহাদেৱৰ অলপ আৰ্শীৰ্বাদ লৈ লওঁ ধূপ ধূপ দিব নেকি ধূপ বেলেগকৈ চাকি দুগজলে হ'ব চাকি দুগজ দিয়ক প্ৰথমে আমি চাকি দুগজ লৈ লওঁ তাৰ মোৰ লগত আহিছে আমাৰ ভাইটি লাইটি আজি কেমেৰামেন হ'ব তাকে চাই লওঁ ভগৱানৰ আশীৰ্বাদ লৈ লওঁ তাৰপাছত আমি আমাৰ কাম আৰম্ভ হৈ যাম বন্ধু অকল শিৱদৌলত সেৱা কাঢ়িলোঁ আমি চাকি বন্তি জ্বলালোঁ বহুত ভাল লাগে কিবা এটা শুভ কাম কৰাৰ আগতে যেতিয়া মহাদেৱৰ ওচৰত আমাৰ শিৱদৌললৈ আহি যদি অকণমান মূৰটো দুৱাই যাব পাৰি মনটো বহুত শান্তি লাগে সেই শিৱদৌলত যেতিয়া সোমোৱা হয় মানে কিবা বহুত ভক্তিৰ ভাৱ এটাই মনটো একদম ভৰাই তোলে আৰু এতিয়া আমাৰ জন্মদিন বুলি আৰু আমাৰ টেন থাউজেণ্ড ছাবস্ক্ৰাইবাৰ হ'ল বুলি আমাৰ এই ইউটিউব ফেমিলিটোক যাতে সদায় আমাৰ লগত থাকিব পাৰে আৰু আপোনালোকে যাতে আমাক সদায় আশীৰ্বাদ দিয়ে আৰু মৰম দিয়ে বুলি মই আশা ৰাখিলোঁ আমাৰ ভগৱান মহাদেৱক আমি তাকে প্ৰাৰ্থনা কৰিলোঁ যাতে সকলোকে ভগৱানে সুখে শান্তিৰে ৰখাই সকলোৰে সুস্বাস্থ্যৰ অধিকাৰী কৰি ৰাখক

কেক কাটি আজি বা বাৰ্থডে' চেলিব্ৰেশ্যন আৰু টেন থাউজেণ্ড চেলিব্ৰেশ্যন কৰিম বুলি ভাবিছিলোঁ কিন্তু ভাবিলোঁ যে ইয়ে মই বাৰ্থডেটো কেকটো যদি কাটি পিনি হেৰি কৰোঁ আমি কেকটো গোটেইটো খাবও নোৱাৰিম আৰু তেনেকৈ খোৱা খোৱা বস্তুটো লোকক দিবলৈ মানে মানুহক দিবলৈ বেয়া লাগিব আৰু ভাবিলোঁ কেকটোৰ দাম সুধিলোঁ সুধোতে কৈছিলে কেকটোৰ দাম পাঁচশ টকা পাঁচশ টকা এটা এনেই আমি দুটা মানুহে শেষ কৰি দিয়াতকৈ অ কওকচোন পাঁচশ টকা দুটামানে শেষ কৰি দিয়াতকে আমি ভাবিলো তাতকৈ অকণমান আমি সেই পাঁচশ টকাটো অলপ বেছি মিঠাই বাকচ নিব পাৰিম সেইকাৰণে আজি আমি কেকটো নাকানো কিন্তু পাছত কিবা এটা কৰিম বাৰু কেক এটা তো এয়া আমি লৈ ললোঁ আমাৰ এয়া পানী বটল আৰু এয়া মিঠাই এতিয়া আমি কিছুমান দুখীয়া মানুহক দিবলৈ চেষ্টা কৰিম তাৰপাছত আমাৰ এই আইতা গৰাকীক পাইছো অ আইতা আপুনি ক'ৰ পৰা আহিছে মোৰ আজি জন্মদিন মানে আপোনালোকক কিবা এটা খাবলৈ দিলে ঠিক আছে দেই আইতা আজি মোৰ জন্মদিন সেইকাৰণে মই ভাবিলো আজি জন্মদিনত আহ এনেই কিবা বেলেগ কাম কৰাতকে তাহানি মই দুখীয়া মানুহক কিছুমান আহ খোৱা বস্তু দিওঁ আৰ্শীবাদ কৰিব দেই আইতা ইয়াত হেৰি আছে আপোনাক খাবলৈ আছে তাৰপিছত দেই আর একদম কৃষ্ট আশীর্বাদ করব যাতে ভগবানে সদায় কুশলে রাখে চাকরি করা নাই এটা পড়ি আছো যাতে পাও তো বন্ধু অক আমি এতিয়া আহিলো ইয়াৰ পৰা মানে আমাৰ শিৱদৌললৈ যাওঁতে আমি চাকি বন্তি লৈছিলো আৰু ইয়াত পইচাও দিবলৈ আছিলে সেইকাৰণে আহিলো আৰু বাইদেউসকলক সুধিছিলো যে আমাৰ জন্মদিনটোৰ উপলক্ষে মই কিবা এটা দিব বিচাৰোঁ ল'ব নে নলব সেইবুলি সুধিছিলো তেওঁ কলে ল'ম সেইকাৰণে বাইদেউ বাইদেউ এয়া লওক আৰু আখি বাদ কৰিব জন্মদিনৰ উপলক্ষে অলপ অলপ সামৰ্থ নোযায় ইমানো সামৰ্থ নাই যিমানজন পাইছো আজি জন্মদিনটো উপলক্ষে আপোনালোকক কিবা এটা সহায় কৰিবলৈ চেষ্টা কৰিছো আপোনালোকৰ ইমান আপোনালোকে ৰ'দত কাম কৰি আছে আপোনালোকক কিবা এটা দিবলৈ চেষ্টা কৰিছো দেই আপুনি লক আৰু পইচা দিবলৈ আছিলে ন আপোনালোকক এয়া তেওঁলোকৰ প্ৰাপ্যহে দে মই কিবা হেৰি দিয়া নাই তেওঁলোকক এয়া চাকি বন্তিৰ পইচা দিছো সত্তৰ টকা আছে ন ঠিক আছে হ'ব কাইলৈ হৈছে বিহু কাইলে বিহুৰ কাৰণে এতিয়া সকলো বিহু বজাৰ কৰি আছে বিহু বজাৰ বহুত ধুনীয়া হৈছে আৰু আমাৰ গৰিয়া গল মঙ্গলদাৰ বজাৰ হৈ আছে এতিয়া ইয়াতো বিহু বজাৰ দি আছে সকলোৱে বিহুৰ বজাৰ কৰি আছে আৰু আমিও আজি চাগে কিবা বিহু বজাৰ কৰিব লাগিব অ বিহু পূজা কৰিবি নেকি বিহু পূজাৰ কৰিব লাগিব মোৰ মানে ভাল নহয় কাহ হৈ আছে হলেও আজি স্পেচিয়েল দিনটোত আজি ওলাই তোৰ বন্ধুসকল বহুত গৰম পৰিছে ভাগৰ লাগি গৈছে আহ বেছিকেইটা নাই আৰু কেইটামান আছে আমি সকলোকে দিবলৈ চেষ্টা কৰিছো আৰু সকলোকে সুধি লৈছো কাৰণ সুধি নললে মানে সকলোৱে বেয়া পাবও পাৰে আমাক আহ এনেই এনেই সকলোৱে মনটো নাজানো ন সেইকাৰণে আমি সকলোকে সুধি লৈছো যে আজি মোৰ জন্মদিন আপোনালোকক মই কিবা এটা খোৱা বস্তু দিব বিচাৰিছো লব নে নলব তেওঁলোকে যেতিয়া লম বুলি কৈছে তেতিয়াহে মই দিছো সকলোকে সুধি লৈছো তাৰ পাছত আৰু এটা কথা মই যে এই খোৱা বস্তু কেইটা দিছো কিছুসংখ্যক লোকে ক'ব পাৰে নকব পাৰে কিন্তু মই কথাটো কৈছো কিছুসংখ্যক লোকে ভাবিব পাৰে যে যে তই দুখীয়া মানুহক সহায় কৰিছ তই কৰ কিন্তু কেমেৰা আগত দেখাইছ কিয় মই কেমেৰা আগত এইটো কাৰণে দেখাইছো এইবোৰ স্পেচিয়েল দিন কাৰণ আৰু মই আজি এনেদৰে এনেদৰে প্ৰথম মই কাৰোবাৰ কাৰণে কিবা এটা কৰিব বিচাৰিছো একো কিবা এটা কৰা নাই বাৰু সামৰ্থ অনুযায়ী বহুত ন্যূনতম অকণমান কাম কৰিবলৈ চেষ্টা কৰিছো দুখীয়া মানুহক ইমান তেওঁলোকে ভোকে পিয়াহে ৰ'দে বতাহে কাম কৰি থাকে ইমান ৰ'দ ইমান ৰ'দ গৰম মানে মানুহে ঘৰৰ ভিতৰত থাকি পানী শান্তি নাপায় কিন্তু তেওঁলোকে ইমান কষ্ট কৰি আছে তেওঁলোকৰ পৰিয়ালটোক পোহপাল দিবৰ কাৰণে তেওঁ তেওঁলোকে দুবেলা দুমুঠি সুন্দৰকৈ খাবৰ কাৰণে সেইকাৰণে ভাবিছো তেওঁলোকক অকল খোৱা বস্তু দি পানি আহ তেওঁলোকৰ ভোক পিয়াহ অকমান গুচাও বুলি ভাবিছো আৰু তেওঁলোকে কৈছে এগৰাকী মহিলাই কৈছিলে যে আহ বহুত পিয়াহ লাগি আছিলে বা পানীটো দি পানী বহুত ভাল কৰিলে আৰু সেইয়াই হৈছে মোৰ কাৰণে হৈছে আহ আপোনালোকে আপোনালোকে ইমান মৰম দিছে সেইকাৰণে আজি টেন থাউজেণ্ড ছাবস্ক্ৰাইবাৰো মই অতিক্ৰম কৰিবলৈ সক্ষম হলো সেইকাৰণে তাৰ ফূৰ্তিতে আজি অকণমান কিবা কৰিবলৈ চেষ্টা কৰিছো মই বাৰে বাৰে কৈছো এয়া যি সহায় কৰিছো এয়া সহায় বুলি ধৰিব নোৱাৰি এয়া হৈছে অনুযায়ী নাই কিন্তু সকলোকে দিব পৰা নাই কিয়নো অলপ বাজেটৰ মোৰ মই বহুত ল' বাজেটৰ সেইকাৰণে কেকটো লোৱা নাই কেকটো ললোহেতেন যদি অলপ বাজেটটো বেছি হ'লহেতেন ষ্ট্ৰং হ'লহেতেন আজি মোৰ জন্মদিন মানে সেইবোৰ দিম বাৰু আজি মোৰ জন্মদিন আপোনালোকক মই এনেই অলপ খোৱা বস্তু দিব বিচাৰিছো ল'ব নে হু বজাৰ কিবা কৰিব বোলে আমাৰ ই বিহু বজাৰ কৰিব অলপ হয় নে পিছ বজাৰ যাবিনে বেলেগ বাহিৰলৈ যাবি যাবি অ আৰু এটা কথা হৈছিলে কি এই হেলমেটটো আমি থৈ গলো সেই যে আমি যোৰ পৰা আমি চাকি বন্তি লৈছিলো তাতে থৈ গলো মানে কথাটো কি হ'ল দুটা বেগ যে সেইকাৰণে কোনটো নলোঁ কোনটো নললোঁ ক'বগৈ নোৱাৰি থৈ গ'লে এতিয়া ঘুমুটিয়াই ফুৰিছিলোঁ তাৰপৰা কোনোবা এতিয়া পালোগৈ বাৰু বোলক বন্ধুসকল এতিয়া আমি বজাৰ কৰোঁ বিহুৰ কাৰণে স্পেচিয়েল গেট বিশাল মাৰ্কেটত বনাইছে ইমান ধুনীয়া বনাইছেনে জাপি আৰু গামোচা লৈ পানি মজা বনাইছে বন্ধু অকল আমাৰ জন্মদিনৰ উপলক্ষে আমাৰ মানুহবোৰক কিবাকিবি খুৱাবলৈ চেষ্টা কৰিলোঁ দিবলৈ চেষ্টা কৰিলোঁ তাৰপৰা সেয়া হৈ গ'ল তাৰপিছত আমি গৈছিলোঁ বিশাল মাৰ্কেটলৈ বিশাল মাৰ্কেটত ইমানেই বেছি মানুহ মানে যদি কিবা এটা লওঁ নহ'লে কাউণ্টাৰত ৰৈ থাকিবলৈ খুব দেৰি লাগে আৰু এতিয়া বাজিছে আমাৰ ডেৰটা বাজিলে আৰু ডেৰটা বাজিলে আমি যদি কাউণ্টাৰত ৰৈ থাকিলোঁহেতেন তিনিটা চাৰিটা ওপৰত বাজি গ'লহেতেন সেইকাৰণে আমিতো তাত নলওঁ ল'ম বুলি ভাবিছোঁ এতিয়া আমি গৌৰীছাগৰ বজাৰত এতিয়া বিহু বজাৰ হৈ আছে মঙলবৰীয়া বজাৰ সদায় বহে কিন্তু এতিয়া বিহুৰ কাৰণে এতিয়া আজিয়েই মঙ্গলবৰীয়া বজাৰখন দিছে তাতে আমি কিবা এটা ল'ব লাগিব ইয়াৰ কাৰণে ল'ব লাগিব মই ল'লোঁ বাৰু কালি আমাৰ দাদাই কিবাকিবি নিলে মোৰ কাৰণে বাৰ যিয়ে নহওক তাৰ পৰা এতিয়া এইডোখৰত ট্ৰেন্সপৰ্ট অফিচত আমাৰ কিবা এটা খাইছে ভাত খাইছে তাৰপিছত ময়ে দিছোঁ বাৰু জন্মদিনৰ উপলক্ষে কিবা এটা খুৱাবলৈ চেষ্টা কৰিছোঁ তাকো মোৰ লগত আহিছে ইমান তাক কাম বন এৰি পানী তাৰপিছত মই নাই খোৱা কাৰণ মোৰ ঘৰত ঘাঁহ জ্বৰ হৈ আছে সেইকাৰণে মই মাংস চাংস খোৱা নাই ঘৰত বইল খাই আছোঁ বইল খামগৈ কিহে খাইছো হে গাহৰি মাংস খাইছনি কেনেকুৱা আছে টেষ্টি আছেনে কৰিব লাগিব নি অঁ ঠিক আছে বাৰু খাই কেনেকুৱা পাইছা বাৰু মাংসটো কেনেকুৱা পাইছোঁ যা নামত আমাৰ ঘৰত বনাই আছে বাৰু এনেই সুধিটোৱে দামটো দেই এই ইডলিটো ইডলিটো ইডলি আছে সান্দহ আছে এতিয়া বিহু বজাৰৰ কাৰণে আমাৰ দাদাসকলে স্পেচিয়েলি ৰাখিছে তিলৰ লাৰু বা ইডলি তিল পিঠা সান্দহ বন্ধুসকল শিৱসাগৰৰ পৰা আহিলোঁ এতিয়া ঘৰ পালোহি আৰু ঘৰ পাই পানীয়ে দেখিলোঁ আমাৰ এনে ঘৰ আহিলোঁ আমাৰ ভাইটিক থ'বলৈ আহিলোঁ ঘৰ পাই পানী দেখিলোঁ তাৰপৰা আমাৰ নিচাসকলে এই আমলৈটো পাজিয়ে ভাঙিলে কাইলৈ কি না ভাঙিব নে কিনো ভাঙিব আছে নেকি ক'ৰবাত অঁ আচ্ছা এতিয়া এইটো কিমান ওলাব কেইটামান দিব নে কিন্তু বা হ'ব এই কি আম আমলিটো খাব লাগে গম পায় ব'হাগৰ বিহুত কাইলৈ গৰু বিহুৰ দিনাখনি আম গৰু বিহুৰ দিনাখনিয়ে চাগৈ নিয়মটোত ন আমলিটোপ ঠিক আছে গৰু বিহুৰ দিনাখনি নিয়মটো কিন্তু আজি আমাৰ নিচাসকলে এই আমলিটো ভাঙিছে আৰু পাৰিলে মই কেইটামান লৈ যাম অঁ বন্ধুসকল ইয়াতে ভিডিঅ'টো আজি সামৰণি মাৰিছোঁ কি কৰিলোঁ কি নকৰিলোঁ নাজানো অকণমান নিজৰ সামৰ্থ্য অনুসৰি আমাৰ অকণমান খোৱা বস্তু দিবলৈ চেষ্টা কৰিলোঁ আপোনালোকে আশীৰ্বাদ কৰিব মৰম দিব আগলৈ যাতে এনেদৰে আগবাঢ়ি যাব পাৰোঁ ত' মোৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ